আজি এই ভিডিঅ'টোত আলোচনা কৰিম স্পীড টাইম আৰু ডিষ্টেঞ্চৰ বিষয়ে ধুতি মানে কি স্পীড মানে কি কোনো গতিশীল বস্তুৰ একক সময়ত অতিক্ৰম কৰা দূৰত্ব বস্তুটো ধুতি বুলি কোৱা হয় ধুতি সাধাৰণতে এছ আই একক বহুতবাৰ সুধিছে গতিকে আপোনালোকে মনত ৰাখিব ধুতি এছ আই একক হ'ল মিটাৰ পাৰ ছেকেণ্ড বা এনেকুৱা দিব পাৰে মিটাৰ পাৰ ছেকেণ্ড ঠিক আছে কেতিয়াবা ধুতিটো ভি ইজিকেলটো কি লিখিব পাৰে ডি বাই টি লিখিব পাৰোঁ ডি মানে দূৰত্ব হয় ডিষ্টেঞ্চ আৰু টি মানে সময় আৰু ভিজিকেলটো ধুতি গতিকে ইয়াত ধুনীয়াকৈ ইকুৱেশ্যনটো দিয়া আছে আপোনালোকে লিখি ল'ব পাৰে যে স্পীড ইজিকেলটো ডিষ্টেঞ্চ বাই টাইম ঠিক আছে ধুতি ওলাবৰ কাৰণে কিছুমান নিয়ম আছে সেইটো মনত ৰাখিব কোনো এটা গতিশীল বস্তু অতিক্ৰম কৰা দূৰত্বৰ পৰিমাণ হয় এই দূৰত্ব অতিক্ৰম কৰিবলৈ লগা সময় অৰ্থাৎ কোনো এটা বস্তু কিমান দূৰ অতিক্ৰম কৰিলে ছাপ'জ কোনো এটা বস্তু চাপ'জ এই বস্তুটো অতিক্ৰম কৰিছে টুৱেণ্টি মিটাৰ আৰু সময় লাগিছে ফাইভ ছেকেণ্ড তেতিয়াহ'লে ইয়াত ধুতি কিমান হ'ব ভি ইজিকেলটো কি হ'ব টুৱেণ্টি বাই ফাইভ এইটো কটা কাটি কৰিলে চাৰি বা যাব অৰ্থাৎ কিমান হ'ব কিমান হ'ব ফ'ৰ মিটাৰ পাৰ ছেকেণ্ড হ'ব ঠিক আছে আমি যদি সময় ওলাওঁ সময় ওলাওঁতে আমি এইটো ফৰ্মলা ইউজ কৰিম টাইম ইজিকেলটো ডিচটেঞ্চ বাই ভেলিচিটি আৰু ডিচটেঞ্চ ওলাওঁতে কি হ'ল ভেলিচিটি ইনটো টাইম ঠিক আছে আজিৰ ভিডিঅ'টো প্ৰথম কুৱেশ্যনটো দি আছে যে ফ'ৰ্টি মিটাৰ পাৰ ছেকেণ্ডত কিলোমিটাৰ পাৰ আৱাৰত প্ৰকাশ কৰিব লাগে ইয়াৰ অপশ্যন ডি এ দিয়া আছে কিমান ওৱান ফৰ্টি ফ'ৰ কিলোমিটাৰ পাৰ আৱাৰছ ওৱান ফ'ৰ্টি কিলোমিটাৰ পাৰ আৱাৰ্চ অপচন চি দি আছে ওৱান ফৰ্টি ফাইভ কিলোমিটাৰ পাৰ আৱাৰ্চ আৰু অপচন ডি দি আছে ফ'ৰ হাণ্ড্ৰেড ফ'ৰ্টি ওৱান কিলোমিটাৰ পাৰ আৱাৰ্চ ঠিক আছে এইটো আমি কেনেকৈ কৰিম ছাৰ এইটো ইয়াত দিয়া আছে কি ফৰ্টি মিটাৰ পাৰ ছেকেণ্ড দি আছে ইয়াত কিলোমিটাৰ পাৰ আৱাৰত বনাব লাগে এতিয়া আমি সকলোৱে জানো যে ওৱান কিলোমিটাৰত এজিকালটো থাউজেণ্ড এহাজাৰ মিটাৰ থাকে আৰু ওৱান আৱাৰত কিমান থাকে ছিক্সটি মিনিট থাকে তাৰপিছত আকৌ ওৱান আৱাৰত ছিক্সটি ইণ্টু ছিক্সটি কি থাকিব ছেকেণ্ড থাকিব ঠিক আছে এইখিনি বস্তু আমি এপ্লাই কৰিম ঠিক আছে তেতিয়াহ'লে কি দিছে ফৰ্টি মিটাৰ পাৰ ছেকেণ্ড দিয়া আছে তেতিয়াহ'লে এইটো মিটাৰ আছে যিহেতু তেতিয়াহ'লে এইটো কিলোমিটাৰলৈ কনভাৰ্ট কৰোঁতে কি কৰিম আমি থাউজেণ্ড এটা হৰণ কৰিম আকৌ যিহেতু ছেকেণ্ড আছে যিটো ওৱান ছেকেণ্ড আছে তেতিয়াহ'লে আমি ছিক্সটিন টু ছিক্সটি কি কৰিম শৰণ কৰিম অৰ্থাৎ আমি এইটো যদি ইয়াৰ লগত এইটো কেনচেল কৰোঁ তেতিয়াহ'লে ফ'ৰ বাই হাণ্ড্ৰেড আহি যাব ইন্ব ছটি ইন্টু ছিক্সটি বাই কি থাকিব ওৱান থাকিব ইয়াৰ লগত এইটো কেনচেল যাব এই জিৰ'ৰ লগত যদি এ টু জিৰ' কেনচেল কৰি দিওঁ তেতিয়াহ'লে ইয়াত কি থাকিব ফ'ৰ ইন্টু ছিক্স ইন্টু ছিক্স এজিকালটো ফ'ৰ ইণ্টু থাৰ্টি ছিক্স আৰু থাৰ্টি ছিক্সক ফ'ৰ ইনটো কৰিলে কিমান হ'ব ওৱান ফ'ৰ্টি ফ'ৰ কি হ'ব কিলোমিটাৰ পাৰ আৱাৰ গতিকে ইয়াৰ ক্ষুদ্ৰটোতো হ'ব অপশ্যন এ ওৱান ফৰ্টি ফ'ৰ কিলোমিটাৰ পৰা আৱাৰ এইটো এন্সাৰ হ'ব ঠিক আছে একেবাৰে ইজি হয় নেক্সট কুৱেশ্যনটো দিয়া আছে কি এখন বাছে প্ৰতি ঘণ্টাত ফিফটি কিলোমিটাৰ যায় গতিকে বাছখনে তিনি মিনিটত কিমান কিলোমিটাৰ যাব এইখিনি কথা মনত ৰাখিব লাগিব ইয়াত প্ৰতি ঘণ্টাত কিমান আছে ফিফটি কিলোমিটাৰ যায় অৰ্থাৎ ভি ভেলু দিয়া আছে কিমান ফিফটি কিলোমিটাৰ ওৱান আৱাৰ যায় ফিফটি কিলোমিটাৰ পাৰ আৱাৰ যিহেতু তিনি মিনিট বুলি কৈছে তেতিয়াহ'লে টাইম এজিকালটো থ্ৰী মিনিট তেতিয়াহ'লে থ্ৰী মিনিটটোক আমি যদি আৱাৰ লৈ লওঁ থ্ৰী তাৰ লগত কি কৰিম আমি ছিক্সটি এটা খৰণ দিম এতিয়া কি দূৰত্ব কি ফৰ্মুলা কি আছিলে ভি ইজিকেল টু ডি বাই টি আছিলে এতিয়া ডিষ্টেঞ্চ ওলাবৰ কাৰণে আমি কি কৰিম ডি ইজিকেল টু ভি টি অৰ্থাৎ ফিফটি ইন্টু থ্ৰী বাই ছিক্সটি আমি পূৰণ কৰিম এই জিৰ'ৰ লগত জিৰ'টো কেঞ্চেল কৰি দিওঁ আৰু এই তিনিৰ লগত তিনি এবাৰ যাব ইয়াত কেইবাৰ যাব দুবাৰ যাব এইটোত যদি ইয়াত কাটা কাটি যায় তেতিয়াহ'লে কি হ'ব টু পইণ্ট ফাইভ গতিকে টু পইণ্ট ফাইভ ক'ত আছে অপশ্যন বি গতিকে এইটো হ'ব শুদ্ধ উত্তৰ ঠিক আছে এখন ৰে'লগাড়ী প্ৰতি ঘণ্টাত আশী কিলোমিটাৰ যায় ৰে'লগাড়ীখনে চাৰিশ কিলোমিটাৰ যাওঁতে সময় কিমান লাগিব সময় ওলাব লাগে টি ভেলু ওলাব লাগে সময় গতিকে আমি বস্তুটো কি কি দিয়া আছে আমি জানো কি কি দি আছে প্ৰতি ঘণ্টাত ভি কিমান দি আছে এইট্টি কিলোমিটাৰ পাৰ আৱাৰ টি ভেলুটো নাই থাকিব দিয়ক আৰু ডি ভেলু কিমান আছে চাৰিশ কিলোমিটাৰ তেতিয়াহ'লে ইয়াৰ ভেলুটি ভেলু ওলাব লাগে ভি জিগেলটো কি আছিলে ডি বাই টি তেতিয়াহ'লে আমাৰ টি ভেলু ওলাব লাগে তেতিয়াহ'লে টি জিগেলটো কি হ'ব ডি বাই ভি হ'ব ইজিকেলটো কিমান আছে চাৰিশ কিলোমিটাৰ আছে আৰু এইফালে কিমান দি আছে এইট্টি কিলোমিটাৰ পাৰ আৱাৰ কিলোমিটাৰ কিলোমিটাৰ কেঞ্চেল হৈ যাব এই জিৰ' লোৱা জিৰ' কেঞ্চেল হৈ যাব এই চাৰি চাৰিমানত এবাৰ যাব কেইবা কিবা যাব দুবাৰ যাব এই শূন্যটো যদি থাকিলে এই শূন্যটোৰ ওপৰত উঠি যাব ইয়াত কেইবা যাব পাঁচবাৰ যাব অৰ্থাৎ কিমান হ'ব ফাইভ আৱাৰ্ছ ইয়াত ফাইভ আৱাৰ্ছ ক'ত আছে অপশ্যন এইট আছে গতিকে এইটো হ'ব কি আনচাৰ একেবাৰে ইজি হয় আপোনালোকে এই ফৰ্মুলাটো মনত ৰাখিলে হয় এই ফৰ্মুলাটো মনত ৰাখিলে ভিজিকেল টু ডি বাই টি এই ফৰ্মলাটো মনত ৰাখিলে উল্টা পুল্টা কৰিলে যিকোনো আপোনাৰ ভেলু ওলাই যাব পাৰিব ই একেবাৰে ইজি হয় এনেকুৱা ধৰণৰ কুৱেশ্যন বহুতেই আহে আৰু এটা হ'লেও আহিবই গে'ট থ্ৰী বা গে'ট ফ'ৰ এটা হ'লেও কুৱেশ্যন আহিবই মানে নেক্সট কুৱেশ্যনটো কি দিয়া আছে এখন ট্ৰেইন তিনি ঘণ্টাত চাৰিশ বিছ কিলোমিটাৰ যায় ট্ৰেইনখনত ধুতি কিমান হ'ব একেবাৰে এৰি দিয়া হয় টাইম দিয়া আছে থ্ৰী আৱাৰ্চ তাৰপিছত ডি দিয়া আছে কিমান ফ'ৰ টুৱেণ্টি কিলোমিটাৰছ এই ফিজিকেলটো কি হয় ডি বা টি হয় ফিজিকেলটো কিমান হ'ব ফ'ৰ টুৱেণ্টি কিলোমিটাৰ টিৱেল বাই থ্ৰী এইটো কাটাকাটি কৰিলে তিনিটিকাৰ দিলে এবাৰ যাব ইয়াত কেইবা যাব এবাৰ যাব থাকিলে বাৰ বাৰ মাহ কিবা যাব চাৰিবাৰ যাব শূন্য টো শূন্য অৰ্থাৎ কিমান আহিব ওৱান ফৰ্টি কিলোমিটাৰ পাৰ আৱাৰ গতিকে ওৱান ফৰ্টি ক'ত আছে অপশ্যন বি গতিকে অপশ্যন বি এইটো সুদ্ধত্তৰ নেক্সট কুৱেশ্যনটো কি দি আছে এখন বাছে ৰৈ থকা অৱস্থাৰ পৰা গতি আৰম্ভ কৰি জিৰ' পইণ্ট ফ'ৰ মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ তৰণ দুই মিনিট সময় গতি কৰিলে গাড়ীখনৰ লাভ কৰা ধুতি কিমান হ'ব এইটো অলপ বেলেগ ধৰণৰ কুৱেশ্যন দিছে চাওক কি দিয়া যে ইয়াত কি কৈছে আৰম্ভণিত ৰৈ থকা অৱস্থাত কৈছে তেতিয়াহ'লে কি হয় ইউ ইজিকেলটো কিমান হ'ব জিৰ' হ'ব এতিয়া ভি ভেলুটো ওলাব লাগে ইয়াত এতিয়া তৰণ মানে কি হয় এ হয় তৰণ কিমান দি আছে জিৰ' পইণ্ট ফ'ৰ মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ এতিয়া আমি জানো তৰণ এই মানে কি হয় তৰণ হয় তৰণ ইজিকেলটো কি আছিলে ভি মাইনাছ ইউ বাই কি আছিলে টি বেগৰ পৰিৱৰ্তন সাৰকে কি বুলি কয় তৰণ বুলি কয় আমি সকলোৱে জানো গতিকে কি আছে ভিৰ ভেলু কিমান দি আছে ভি ভেলু ওলাব লাগে এতিয়া ইউৰ ভেলু কিমান দি আছে জিৰ' আৰু ট্ৰি ভেলু কিমান দি আছে দুই মিনিট এতিয়া যিহেতু ইয়াত মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ গৈছে তেতিয়াহ'লে দুইৰ লগত আমি এইটো মিনিটটো চেঞ্জ কৰি আমি কি কৰিম ইয়াৰ লগত ছিক্সটি এটা পান কৰিম ইয়াৰ এ ভেলু দিয়া আছে এ ভেলু কিমান দি আছে জিৰ' পইণ্ট ফ'ৰ জিৰ' পইণ্ট ফ'ৰ মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ ইজিকেল টু এইটো ভেবল নাই এইটো কিমান হ'ব টু ইণ্টু ছিক্সটি টু ইণ্টু কিমান হ'ব ছিক্সটি এইটো বজ্ৰপণ কৰিলে কি হ'ব ভিজিকেল টু ওৱান টুৱেণ্টি ইণ্টু জিৰ' পইণ্ট ফ'ৰ জিৰ' পইণ্ট ফ'ৰ এতিয়া চাওক চাৰি বাৰম আঠচল্লিছ জিৰ' টু জিৰ' গতিকে পইণ্টৰ পিছত এটা শূন্য পইণ্টৰ পিছত এটা নাম্বাৰ আছে গতিকে ইয়াত পইণ্টটো আহি যাব গতিকে এইটো মিটাৰ পাৰ ছেকেণ্ড গতিকে কিমান হ'ব ফৰ্টি এইট মিটাৰ পাৰ ছেকেণ্ড গতিকে ফৰ্টি এইট মিটাৰ পাৰ ছেকেণ্ড ক'ত আছে অপশ্যন বি গতিকে এইটো হ'ব এঘাৰ নচাৰ গতিকে এনেধৰণৰ ভিডিঅ' পাবৰ কাৰণে চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আজিৰ কাৰণে পাই নাই